ঘৰৰ পৰা আমি এটা উলিয়াইছো আৰু উলিয়াৰ লগে লগে আমি ইয়াতে ভাগ কৰিছো 10টা হিচাপে যেহেতু এককৰ ঘৰত যায় গোটেইখিনি কাউন্ট হ'ব 10 আৰু ইয়াতে আছে 7 টোটাল আমাৰ 17টা হ'ল নমস্কাৰ নিপুণ অসম বা এফএলএম মিছনৰ যিবিলাক টিএলএম বিদ্যালয়সমূহ প্ৰভাইড কৰিছে তাৰ ভিতৰত এটা অন্যতম টিএলএম হৈছে এবাকাছ মোৰ সন্মুখত আপোনালোকে দেখিছে 2 rod এবাকাছ আৰু ইটো হৈছে 3 rod এবাকাছ ইয়াতে তিনিডাল ৰড দিয়া হোল আছে আৰু ইটো দুডাল ৰড দিয়া হোল আছে অৰ্থাৎ ইটোৱে বুজাইছে ইটো হৈছে ক্লাস 1 ৰ এবাকাছ ইটোৰ জৰিয়তে আপুনি ক্লাস 1 ক শিকাব পাৰিব আৰু ইটো হৈছে ক্লাস 2 এবাকাছ ক্লাস 2 এবাকাছত আপুনি দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ এগৰাকী 999 লৈকে সংখ্যাৰ চিনাকি দিব লাগিব আৰু 99 লৈকে বিয়োগ কৰা যেটো দক্ষতা সেইখিনি আপুনি 3 rod এবাকাছৰ জৰিয়তে দিব লাগিব আৰু 2 rod এবাকাছত আপুনি প্ৰথম শ্ৰেণীৰ ছাত্ৰ এগৰাকী 99 লৈকে সংখ্যাৰ চিনাকি আৰু যোগ বিয়োগখিনি দিব লাগিব গতিকে প্ৰথমতে এবাকাছৰ জৰিয়তে এগৰাকী ছাত্ৰ ছাত্ৰীয়ে কি শিকিব প্ৰথমতে সংখ্যা গণনা কৰা শিকিব দ্বিতীয়তে স্থানীয় মানৰ বিষয়ে শিকিব আৰু যোগ বিয়োগ সংখ্যা বিভাজন আৰু একত্ৰীকৰণৰ বিষয়ে এবাকাছৰ জৰিয়তে শিকিব প্ৰথমতে আহিছো 2 rod এবাকাছৰ ব্যৱহাৰ সম্পৰ্কে চাব ইটো প্ৰথমতে একক হিচাপে ধৰি লব আৰু এককত ছাত্ৰ ছাত্ৰী আপুনি এক বুজাই বুলি তেওঁলোকক কৈ দিব গতিকে ইয়াতে আপুনি এনেদৰে মনিবিলাক এটা এটা কৈ দি যাব একৰ পৰা আপুনি এনেদৰে দি যাব 1 2 3 4 5 6 7 গতিকে ইয়াতে 9 ৰ পিছত ইটো ইয়াত নাথাকে অৰ্থাৎ ইয়াতে আমি 9 লৈকে দিব পাৰিম 9 ৰ পিছত সংখ্যাটো আমি যদি দিব বিচাৰো তেতিয়া হলে ইয়াতে আমি আকৌ এডাল ৰড দিব লাগিব যেতিয়া আমি দহকৰ ঘৰৰ আমি স্থানীয় মান ছাত্ৰ ছাত্ৰীক বুজাম 9 ৰ পিছত আমাৰ কি হ'ব 10 হ'ব আৰু 10 বুজাবলৈ এই সকলোবিলাক মনি কি কৰিব লাগিব উলিয়াই দিব লাগিব এই সকলোবিলাক মনি এতিয়া আপুনি কি কৰিব উলিয়াই দিব লাগিব এই মনিবিলাক উলিয়াই দিয়াৰ পিছত ইয়াতে এটা বেলেগ ৰঙৰ আপুনি মনি দি দিব সো এইটোই কি বুজাইছে 10 বুজাইছে আগৰটোৱে বুজাইছিল আমাৰ একক 9 লৈকে বুজাইছিল কিন্তু যেতিয়া আমি ইয়াত নিদি ইয়াত দিলু আৰু ইয়াৰ ধাৰণাটাই 10 বুজাইছিল গতিকে এটা মনি মানে ইয়াতে 10 বুজাব যেতিয়া আৰু ইয়াত আৰু এটা মনি দিব আপুনি ইয়াতে কি হ'ব 20 হ'ব সেইদৰে যেতিয়া আপুনি ইয়াতে দি থাকিব ইয়াতে কিমানটা ধৰিছে 10 20 30 40 50 60 70 80 90 গতিকে দহকৰ ঘৰৰ এটা মনিৰ মান 10 গতিকে ইয়াতে 9টো আছে 9টাত আমাৰ কি হ'ব 90 হ'ব ছাত্ৰ ছাত্ৰীক এইদৰে ভালদৰে আমি স্থানীয় মানটো বুজাই দিব লাগিব যেতিয়া ইয়াতে আমি এটা দিম ইয়াৰ মান কি বুজাব 91 বুজাব ইয়াৰ পিছত যদি আৰু এটা আমি ইয়াতে দিও 91 ৰ লগত 1 যোগ হ'ব 92 হ'ব গতিকে এইদৰে ছাত্ৰ ছাত্ৰীক ইয়াৰ জৰিয়তে স্থানীয় মানটো বুজাই দিব পাৰিব এতিয়া আপুনি ছাত্ৰ ছাত্ৰীসকলক ৰোল নম্বৰ হিচাপে মাতিব আৰু তেওঁলোকৰ নিজৰ নিজৰ ৰোল নম্বৰসমূহ ইয়াতে এবাকাছত দেখুৱাই দিবলৈ যত্ন কৰিব ধৰা হওক এজন ছাত্ৰৰ ৰোল নম্বৰ 12 তেতিয়াহলে আপুনি 12টো দেখুৱাবলৈ 10
আৰু 2 ভাগ কৰি দেখুৱাব আৰু 10ৰ ঘৰত এটা মণি দিব এটোৱে 10 বুজাইছে আৰু 2 দেখুৱাবৰ কাৰণে আপুনি ইয়াতে দুটা মণি দি দিব এটোৱে 12 বুজাইছে ধৰক এজন ছাত্ৰৰ ৰোল নম্বৰ 28 তেতিয়াহলে আপুনি কেনেদৰে দিব গতিকে 28 টো ছাত্ৰ ছাত্ৰীসকলক ভঙাই দেখুৱাব 10ৰ ঘৰত ইটো 10 আৰু 10 দিলো 10 10 20 হৈছে আৰু আমাক লাগে এককৰ ঘৰত 28 8টো মণি লাগে গতিকে ইয়াতে কেইটা আছে দুটা আছে 20 21 22 23 24 25 26 27 28 গতিকে ছাত্ৰ ছাত্ৰীসকলক এইদৰে নিজৰ নিজৰ ৰোল নম্বৰসমূহ কেনেদৰে এবাকাছত দেখুৱাব পাৰিব এইদৰে বুজাই দিব ইয়াৰ জৰিয়তে যোগৰ ধাৰণা আপুনি ছাত্ৰ ছাত্ৰীসকলক দিব পাৰিব ধৰা হল এজন ছাত্ৰৰ হাতত 13টা চকলেট আছে তেওঁৰ বন্ধু এজনে সেই ছাত্ৰজনক আৰু 12টা চকলেট দিলে তেতিয়াহলে ছাত্ৰসকলে ইয়াত কেনেদৰে দেখুৱাব ছাত্ৰসকলক আপুনি কেনেদৰে দেখুৱাব ইয়াতে 13টা আছে আৰু 12টা চকলেট দিছে গতিকে ছাত্ৰসকলক প্ৰথমতে 12 টো ভঙাই দেখুৱাব আৰু 12 10 যোগ 2 গাঁথনিটো দেখুৱাই দিব গতিকে 10 হ'বৰ কাৰণে ইয়াতে এটা আমি মণি দি দিম 10 আৰু 2 দেখুৱাবৰ কাৰণে ইয়াতে আমি দুটা মণি দিম গতিকে 13 আৰু 12 মিলি কিমান হল 10 10 20 ইয়াতে কেইটা হল 5টা 25 গতিকে ছাত্ৰসকলক এইদৰে যোগৰ ধাৰণাটো আপুনি দিব পাৰিব গতিকে ছাত্ৰ ছাত্ৰীসকলক এইদৰে সংখ্যা গণনা কৰা স্থানীয় মান যোগ বিয়োগ সংখ্যাৰ বিভাজনটো আপুনি দেখুৱাই দিব পাৰিব এটো হৈছে ক্লাস 1 ৰ 99 লৈকে আপুনি সংখ্যাৰ ব্যৱহাৰ কৰা দেখুৱাব পাৰিব আৰু এটো হৈছে ক্লাস 2 ৰ এবাকাস ইয়াতে 3ডাল ৰড আছে ইয়াতে 3ডাল ৰড আছে প্ৰথমটো ৰড হৈছে একক ইয়াতে আমি কি কৰিছো 9 লৈকে দিব পাৰিছো 9ৰ পিছত আমি ইয়াতে সংখ্যা মণি দিব নোৱাৰো তো 10 দিবৰ কাৰণে আমি কি কৰিব লাগিব ইয়াৰ সহায় লব লাগিব গতিকে এইটোই কি বুজাইছে 10 বুজাইছে গতিকে ইয়াতে 9টা আছে আৰু ইয়াতে 10 কিমান হ'ব ছাত্ৰ ছাত্ৰীসকলে তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী দ্বিতীয় শ্ৰেণীৰ ছাত্ৰসকলে বুজিব 10 আৰু 9 কিমান হৈছে 19 হৈছে ইটো মই বেলেগ মনি কৰি দিছো 19 হৈছে 10 আৰু আপুনি 10 দিলে 20 30 40 গতিকে ইয়াতে 90 লৈকে ধৰিছে ইয়াৰ পিছত 100 আপুনি ইয়াতে দিব নোৱাৰে ছাত্ৰ ছাত্ৰীসকলক এইদৰে বুজাই দিব 100 দিবৰ কাৰণে ইটো একক গল দহক গল শতক দিবৰ কাৰণে আপুনি ছাত্ৰ ছাত্ৰীসকলক এনেদৰে আৰু এডাল হলা ইয়াতে লগাই দেখুৱাই দিব এইবাৰ আমি কি কৰিম শতকৰ ঘৰত সংখ্যা হজাম গতিকে আপুনি বেলেগ কালাৰ এটা দি দিব এনেদৰে ইয়াতে দিয়াৰ লগে লগে ইয়াতে কি হৈছে শতক হৈছে বাকিবিলাক আপুনি উলিয়াই দিব পাৰিব তো 100 বুজাবৰ কাৰণে আপুনি আটাইবিলাক মণি ইয়াৰ পৰা উলিয়াই দিব গতিকে এইটো কি হৈছে ইয়াতে একক দহক শতক ইয়াতে আমি কি বুজাইছো 100 বুজাইছো ইয়াতে যদি দিও ইটো কি বুজাব 110 বুজাব ইয়াতে যদি আমি এটা মণি দিও ইটো হ'ব 111
ইয়াতে সেই হিচাপে যদি আপুনি মনি বঢ়াই গৈ থাকে 9 লৈকে 119 হ'ব ইয়াতে যদি আপুনি মনি বঢ়াই 10 10 বাঢ়ি যাব ছাত্ৰ ছাত্ৰীসকলে এইদৰে ভালদৰে বুজাই দিব পাৰিব ইয়াতে আছে 100 ঘৰত শতকৰ ঘৰত এটা আছে মানে 100 যদি দুটা দিও আমি 200 হ'ব দশকৰ ঘৰত দুটা আছে মনি এটা 10 আৰু এটা 10 গতিকে ইয়াতে 20 আছে 220 আৰু এককৰ ঘৰত আমাৰ দুটা আছে গতিকে ইয়াতে 1 2 222 গতিকে ছাত্ৰ ছাত্ৰীসকলক এনেদৰে এইটো শতকৰ ধাৰণাটো দিব পাৰিব আৰু ইয়াৰ জৰিয়তে আপুনি যোগ বিয়োগৰ ধাৰণাটো দিব পাৰিব ধৰা হওক 222 ৰ পৰা 20 বিয়োগ কৰিলে কিমান থাকিব গতিকে 20 বিয়োগ কৰাৰ 20 ৰ ধাৰণাটো ছাত্ৰ ছাত্ৰীসকলে জানে 2 আৰু 0 মিলি 20 গতিকে ইটো হৈছে আমাৰ দশকৰ ঘৰ ইয়াৰ পৰা এটা আনিলে 10 বিয়োগ হ'ব আৰু এটা আনিলে 20 হ'ব দুটাত 20 গতিকে এবাৰ কিমান থাকিব 202 202 ৰ পৰা 100 বিয়োগ কৰিলে কিমান থাকিব গতিকে শতকৰ ঘৰত আমাৰ ইটো একক দশক শতক ইয়াৰ পৰা এটা দুটা মনি আছে 200 আছে ইয়াৰ পৰা আমি এটা নিলে কিমান থাকিব 102 থাকিব ইয়াৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলক আপুনি যোগৰ ধাৰণাটো দিব পাৰিব স্থানীয় মানৰ ধাৰণা দিয়াৰ পিছত আৰু গণনা কৰাটো দিয়াৰ পিছত যোগৰ ধাৰণাটো দিব পাৰিব ইয়াতে আমাৰ এটা মনি আছে শতকৰ ঘৰত 100 হৈ আছে গতিকে 100 ৰ লগত 115 যোগ কৰিলে কিমান হ'ব ছাত্ৰ ছাত্ৰীসকলক দেখুৱাই দিব 115 গতিকে এককৰ ঘৰত আমি কিমান দিব লাগিব 5টা মনি দিব লাগিব যেহেতু এককৰ ঘৰত আমাৰ 5 আছে 15 ইয়াতে আমি 5টা মনি বুলি কৈছো মনিবিলাক বাকি কিবা বেলেগ নাম আছে যদি নাজানো 15 হবৰ কাৰণে আমি 5টা দিছো এককৰ ঘৰত তাৰ পিছত দশকৰ ঘৰত আমি এটা মনি দিছো 15 হল আৰু শতকৰ ঘৰত আমি কিমান দিম এটা দিম 115 আমি যোগ কৰিছো গতিকে 100 লগত 115 যোগ কৰিলে কিমান হয় ছাত্ৰ ছাত্ৰীসকলক ইয়াৰ পৰা আপুনি দেখুৱাই দিব পাৰিব গতিকে শতকৰ ঘৰত কিমানটা আছে দুটা আছে মানে 200 শতকৰ ঘৰত দুটা আছে মানে 200 আৰু দশকৰ ঘৰত এটা আছে মানে 10 আৰু এককৰ ঘৰত 5টা আছে মানে 5 গতিকে 215 গতিকে 215 ৰ লগত যদি আমি 52 যোগ কৰো তেতিয়াহলে কিমান হ'ব ছাত্ৰ ছাত্ৰীসকলক এইটো আপুনি দিব পাৰিব 52 সংখ্যাটো 5 2 হয় গতিকে এককৰ ঘৰত আমাৰ যাব দুটা 1 2 আৰু দশকৰ ঘৰত 52 হ'ব লাগিলে ইয়াতে আপুনি দিব লাগিব ৰঙা 5টা দিব লাগিব 5 আৰু 2 10 20 30 40 50 52 দিছো গতিকে 215 লগত 52 যেতিয়া আমি যোগ কৰিলো কিমান পালো 200 লগত 200 আছে ইয়াতে কিমান আছে 10 20 30 40 50 60 আৰু ইয়াতে আছে 1 2 3 4 5 6 7 গতিকে 267 গতিকে আমাৰ ইয়াতে আছে 267 267 আছে ইয়াৰ পৰা আমি এতিয়া বিয়োগ কৰিম ছাত্ৰ ছাত্ৰীসকলক ইয়াৰ পৰা আপুনি বিয়োগ শিকাব সাপোজ ইয়াতে আমাৰ 9টো আছে 7টা আছে ইয়াতে এককৰ ঘৰত 7 আছে ইয়াতে আছে দশকৰ ঘৰত আমাৰ 1 2 3 4 5 6 60 আছে আৰু ইয়াতে 200 আছে সো ইয়াৰ পৰা আমি 29 বিয়োগ কৰিম সাপোজ আমি 29 আপুনি 19 29 39 বা আপুনি 28 যিকোনো সংখ্যা আপুনি বিয়োগ কৰি দেখাব পাৰে কাৰণ যেটো আমি ধাৰ কৰি আনা বিয়োগ বুলি কয় হেতু আপুনি ইয়াৰ পৰা দেখাব পাৰে ইয়াত কেইটা আছে আমাৰ সাপোজ ইয়াতে 7টা আছে যদি আপুনি 7 বিয়োগ কৰে ধৰিলে 7টা যদি আপুনি বিয়োগ কৰে ইয়াৰ পৰা ডাইৰেক্ট এই 7টা গুচি যাব সেই হিচাপে মই বেছি সংখ্যা লৈছো 29 লৈছো 29 টো লৈছো সো 267 ৰ পৰা আমি ইয়াৰ পৰা 29 বিয়োগ কৰিম সো 29 বিয়োগ হ'বৰ কাৰণে 29 সংখ্যাটো ছাত্ৰ ছাত্ৰী বুজি পাব 20 যোগ
9 29 প্ৰথমতে আমি এককৰ ঘৰৰ পৰা 9 বিয়োগ কৰিব লাগিব আৰু দশকৰ পৰা 20 গতিকে এককৰ ঘৰত আমাৰ কেইটা আছে মনি 1 2 3 4 5 6 7 গতিকে 9টা নাই আমাৰ মনি লাগে ইয়াতে 9টা গতিকে আমি কি কৰিব লাগিব ইয়াৰ পৰা 10 লৈ যাব লাগিব ইয়াৰ পৰা আমি এটা 10 লৈ যাব লাগিব যেহেতু আমাৰ ইয়াতে 7টা আছে আৰু দুটা থাকিলে আমি পাৰিলো হয় ইয়াৰ পৰা আমি যেতিয়া এটা উলিয়াই লম ইয়াৰ পৰা 10 হৈ যাব হালধীয়া আপুনি ইয়াতে 10টা যাব 10টা মনি হালধীয়া কালাৰ আপুনি দি দিব মোৰ ইয়াতে হালধীয়া কালাৰৰ 10টা নাই যিকোনো ইয়াৰ পৰা 10টা লৈছো এইদৰে 10টো ছাত্ৰ ছাত্ৰীসকলক ভাঙি দেখুৱাব যে দশকৰ ঘৰৰ পৰা এটা যেতিয়া আমি উলিয়াম ইয়াৰ মান হ'ব আমাৰ 10 সো আমাক কিমান লাগে 19 9টা বিয়োগ কৰিব লাগিব গতিকে ইয়াৰ পৰা আমি কেনেকৈ বিয়োগ কৰিম 10 আৰু ইয়াতে আছে আমাৰ 7 টোটাল আমাৰ 17টা হ'ল গতিকে 17ৰ আমি বিয়োগ কৰিব লাগে 9 17 9 গলে কিমান থাকিব 8টা থাকিব গতিকে ইয়াতে 7টা আছে আমি ইয়াতে এটা দি দিলো বা আপুনি ছাত্ৰ ছাত্ৰীসকলক গোটেইখিনি উলিয়াই লৈ কাউন্ট কৰি দেখুৱাব 29 বিয়োগ কৰিম আমি 29 বিয়োগ না যায় যাৰ কাৰণে এই দহৰ পৰা আমি দহকৰ ঘৰৰ পৰা আমি এটা উলিয়াইছো আৰু উলিয়াৰ লগে লগে আমি ইয়াতে ভাগ কৰিছো 10টা হিচাপে যেহেতু এককৰ ঘৰত যায় গোটেইখিনি কাউন্ট হ'ব 10 আৰু ইয়াতে আছে 7 টোটাল আমাৰ 17টা হ'ল গতিকে 17 9 গলে হ'ব 8 গতিকে আমাৰ ইয়াত থাকিব 8টা গতিকে ইয়াতে আমাৰ কিমান থাকিল 10 20 30 40 50 60 আছিল 10 আমাৰ বিয়োগ হৈ গল গতিকে আমি বিয়োগ কৰিব লাগে 29 এরপর আমার 20 বিয়োগ হব 9 বিয়োগ কৰিলো এতিয়া আমাৰ 20 বিয়োগ হব গতিকে এইটো 10 আৰু 10 আমি ইয়াৰ পৰা উলিয়াই দিলো গতিকে এইখিনি হ'ব কিমান থাকিলে আমাৰ ইয়াতে এককৰ ঘৰত আছে আমাৰ 8টা 1 2 3 4 5 6 7 8 দশকৰ ঘৰত আছে 10 20 30 আৰু শতকৰ ঘৰত আছে দুটা 200 গতিকে 238 আমি পাই গলো যদি আপুনি তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক শতকলৈকে এবাকাছৰ জৰিয়তে যোগ বিয়োগ স্থানীয় মান সংখ্যাৰ গণনাৰ বিষয়ে ধাৰণা দিব পাৰিব আৰু ইয়াতে আপুনি 999 লৈকে দিব পাৰিব গতিকে বন্ধুসকল আপুনি গম পালে এবাকাছ ইউজ কৰি আমি কেনেদৰে ছাত্ৰ ছাত্ৰীসকলক সংখ্যা যোগ বিয়োগ স্থানীয় মান সংখ্যা গণনা এইখিনি আমি দিব পাৰো আশা কৰিছো আপুনি ভিডিওটো ভাল পাইছে যদি ভাল পাইছে ভিডিওটো আপুনি কাইন্ডলি শেয়াৰ কৰি দিব ধন্যবাদ